নবকান্ত বৰুৱা ৰাৱণ। মনৰ খবৰ আছে ডাৱৰত তোমাৰ চকুৰ, মনৰ খবৰ আছে উশাহত তোমাৰ বুকুৰ, মনৰ খবৰ আছে জোন হেতা চেঁচা কপালত, তোমাৰ কোমল কপালৰ আধা গঢ়া এটি ভ্ৰুকুটিত মৃত্যুৰ খবৰ আছে লেখা। মোৰ জীৱনৰ মৃত্যু যাৰে সপোন নমৰ হ'ব পাৰে। চকুৰ নীলিমা জানো আকাশৰ নীলাত লুকাব, তপত নিশা জানো বতাহৰ বুকুত মিলিব, কপালৰ অৰ্ধচন্দ্ৰ কালৰ কীটাণুবোৰে জানো খুলি খাবহি এদিন। সেইবাবে আৰু বেছি পাবলৈ বিচাৰো তোমাক, সেইবাবে আৰু বেছি দিবলৈ বিচাৰো তোমাক। মধুলোভী মধুকৰ মইতো নহওঁ, কৃপণৰ গৃহ্ণতাৰে তোমাৰ ৰূপেৰে মই মধুভাণ্ড নকৰো সৃজন। মই মাথো ভাল পাই শেষ হৈ যাম, তোমাৰ ৰূপৰ দৰে শেষ হ'ব মোৰ শক্তি, মোৰ সৌৰ্য, তাৰে জীৱনক অমৰ কৰাৰ সাধ্য নাই। মাথোন আমাৰ প্ৰেম জীৱনক পূৰ্ণ কৰি হ'ব ইতিহাস। দাবী নাই ভাৱ নাই য'ত মাথো দায়িত্ব আত্মাৰ, দাবী নাই ভাৰ নাই মাথো দায় অনন্ত স্বপ্নৰ। যোগ্যতাৰে যোগ্যতাৰ বিলাসৰ মালা গাঁঠি দিব খোজা নাই দাম মোৰ প্ৰণয়ৰ। মোৰ প্ৰেম মূল্যহীন, মূল্যৰ সীমাৰে যাৰ বাঢ়ি যায় অমূল্য বিস্তৃতি। তথাপি এপাহি ফুল ৰঙা কৰবীৰ, তথাপি ধেমালি কৰি যোগাব লাগিব নেকি মন গৰবীৰ। আকাশৰ বিদ্যুতেৰে খেদিব খুজিছা নেকি তোমাক আমনি কৰা মৌমাখি এটি। জোৰাব লাগিব নেকি তোমাৰ ভ্ৰুকুটি জ্বালা সৰগৰ বতাহৰ ক্লান্ত চামৰেৰে। অনাৰ্যৰ সহজ তৃপ্তিয়ে সহজ হেলাৰে মোক দেৱতা কাতৰ কৰা ঐশ্বৰ্যৰ স্বৰ্ণ কুম্ভ ঢালি দিছে তলি উদঙাই, দিছে মোক ব্ৰাহ্মণীৰ শীত মেধা পৃথিৱীৰ সমান ধ্ৰুৱতা। মাথো প্ৰেম নাই প্ৰেম যাৰে সপোন অমৰ হ'ব পাৰে। প্ৰেম প্ৰেম চিৰ সহজ, প্ৰেমৰ কাৰণে মাথো অনাৰ্যৰ কাপুণ্য কঠিন। সেই ঋণে শুহিনীয়ে জীৱনৰ যত কীৰ্তিচিন। প্ৰেমটো নহয় মাথো দেৱতাৰ কবিতাৰ লাৱণ্য বিলাস, প্ৰেমটো নহয় হাই অকপট মূঢ়তাৰ ভীৰু আত্মদান। প্ৰেম জানো ভৱিষ্যৰ ইংগিত সূৰ্যময় আত্মপ্ৰবঞ্চনা। প্ৰেমটো নহয় দেহ নহয় আত্মাৰ নিচুকনি, দেহৰ সীমাৰে পোৱা অবাধ আকাশ চেতনাৰ অনন্ত আকাশ আহি কোচ খাই ধৰা দিলে। সৃষ্টিৰ যিমান প্ৰজ্ঞা প্ৰাণহীন বস্তু প্ৰবাহৰ, সৃষ্টিৰ যিমান দীপ্তি সৌন্দৰ্যৰ নজলা দীপৰ, সৃষ্টিৰ সৰ্বস্ব যত দশদুকে ভিৰ কৰি অহা থুপ খাই ৰচিছিল আদিম মণিমা জীৱনৰ। জন্ম হল প্ৰাণবীজ, পূৰ্ণ হল পদাৰ্থৰ প্ৰসৱ বেদনা। বুৰঞ্জীয়ে কোনোবা এদিন ভৱিষ্যৰ কামনাৰে দিলে তাক দ্বিখণ্ডিত কৰি বাঢ়ি গল জীৱনৰ অনন্ত প্ৰসাৰ। স্নেহৰ কণিকা এটি ব্যপ্ত হল বিশ্ব সলিলত।
সেই দুই জীৱনৰ আদিতম পৰম মনুৱে মিলন বিচাৰি মাথো ঠেকা খাই গতানুগিৰিতিৰ শিলত। সেইবাবে আজি এই সৃষ্টি পংগু প্ৰতিষ্ঠাৰ স্থূলতাৰে এক দেশদৰ্শী এই অসহায় প্ৰাণ সৃষ্টি বীজ। তাৰ মুক্তি নাই যদি নহয় মিলন আজি তোমাৰ প্ৰেমৰ সতে আত্মনাশী মোৰ প্ৰণয়ৰ। তুমিও হেৰাই যাবা, ময়ো যে হেৰাই যাম। কালৰ কীটাণুবোৰে খুলি খুলি খাই খাই আমাক কৰিলে ইতিহাস। মোৰ মৃত্যুৰ বাণী চিৰদিন প্ৰবাদে বিলাব, অসাৰ্থক প্ৰেমে মোৰ উপমান বিচাৰিব যুগে যুগে প্ৰণয়ীৰ অশান্ত স্বপ্নত। আমাৰ মৃত্যুৰ গৰিমাৰে জীৱন অমৰ হ'ব পাৰে। বিশাল স্বপ্নৰ মোৰ পৰিধি বিচাৰি যদি তোমাৰ সি ভীৰু প্ৰেমে বাট হেৰুৱাই, স্বৰ্গক সংযোগ কৰা মোৰ অতি সত্তা যদি নোৱাৰে ধৰিব বেৰি কোমল তোমাৰ দুটি হাতে, কল্পনাই আকুলি নেপায় তোমাৰ কাৰণে মোৰ কামৰূপী প্ৰেমে দীনতম কীটাণুৰ ল'ব পাৰে মহত্তম ৰূপ। তোমাৰ কাৰণে মই সুমহৎ দেৱতাৰ হীনতম ৰূপ ল'ব পাৰো। কোৱা যদি গন্ধৰ্বৰ কোমল গান্ধাৰে তোমাৰ ধ্যানত তোলে ৰিঙা এটি সুৰ, জিলিৰ জোঁকাৰে যদি নিসংগতা চুৰ কৰি তোমাৰ মুখৰ বকু নিমিষৰ বাবে কৰে স্বপ্নৰে নীৰৱ, তুচ্ছ গন্ধৰ্বৰ দৰে মেধাৰ সাধনা এৰি তুলিম কণ্ঠত মোৰ নীৰৱতা সৃষ্টি কৰা প্ৰেম মিঠা বোবা এটি সুৰ। চাই লম মুখলৈ বাণীহীন বিস্ময়ত, তুমি ধীৰে মুখ তুলি চাবা, দেখা পাম চন্দ্ৰোদয় উদ্ভাসি উঠিব য'ত মনৰ পথাৰ আৰু পাহাৰৰ শান্তি অনাবিল। অন্তৰৰ যত সত্য যত বাণী, আত্মাৰ যিমান আকুলতা শান্ত হৈ শুই ৰব কণ্ঠৰ প্ৰান্তত। প্ৰকাশে জানোচা তাৰ আকাশৰ পৰিধি কমাই, পশু হম কীট হম বিদূষক, লাগিলে দেৱতা হম সুচতুৰ ক্লিবতাৰে লালসাৰ উন্নালৈ এখনি চিনাংশু ৰচি প্ৰেম বুলি তোমাক যাচিম। পশু হম কীট হম কবি হম দেৱতাৰ উন্ননাভ ৰূপ লম। কেৱল নোৱাৰো হব, কেৱল নোৱাৰো মই, নোৱাৰো মানুহ হব, নোৱাৰো মানুহ হৈ প্ৰেমেৰে সজাব যাদুঘৰ। পশুত্বক নিয়মৰ শিকলি পিন্ধাই নোৱাৰো কৰিব তাক স্বপ্নৰ ৰখীয়া এটি ঢেকুৰা কুকুৰ। আত্মাৰ নগ্নতা এই গছ লতা পতংগৰ, শ্লীলতা জ্ঞানেৰে মই নকৰো অশ্লীল। মানুহ নহওঁ মই ঈশ্বৰৰ প্ৰতিযোগী, স্বৰ্গৰ সোপান গঢ়ো স্বৰ্গৰ কামনা মোৰ নাই। স্বৰ্গৰ সোপান গঢ়ি ঈশ্বৰক আনিম নমাই, পবিত্ৰ নগ্নতা চাম সুন্দৰৰ মংগলৰ ঐশ্বৰ্যৰ শিল্পৰ মেধাৰ। তাৰ বাবে লাগে মোক কেৱল এমুঠি প্ৰেম, তাৰ বাবে লাগে মোক তোমাৰ অকণি প্ৰেম। দাবী নাই ভাৱ নাই যাৰ আছে তাই, এটোপাল চকু পানী প্ৰাণৰ তৃষ্ণাৰ্ত দায়িত্বৰ লাগে মোক মস্তিষ্ক ৰুৰণীয়া স্বপ্ন বীজ সঞ্জীৱিত কৰিবৰ বাবে। মাথো লোভ মাথো তৃষ্ণা মাথো এই আত্মকন্দুয়ন, নিজকে বিচাৰো মই তোমাৰ মাজত, সেয়া লোভ সেয়া তৃষ্ণা সেয়া মাথো আত্মকন্দুয়ন। নিজৰ মাজৰ পৰা আঁতৰি বিচাৰো মই নিজকেই তোমাৰ মাজত, সেয়া লোভ সেয়া তৃষ্ণা সেয়া মাথো আত্মকন্দুয়ন।
নিজৰ মাজৰ পৰা আঁতৰি বিচাৰো মই তোমাকেই মোৰ হৃদয়ত। সেয়া লোভ, সেয়া তৃষ্ণা, সেয়া মাথো আত্মকন্দয়ন, এয়া ভিক্ষা, সেইবাবে মোৰ দান। তোমাকে বিচাৰো মই, আছে বাবে মনৰ খবৰ, দিব খোজো মোক মই, আছে বাবে মনৰ খবৰ। চাতুৰিৰে নিবিচাৰো অহল্যাৰ প্ৰেম, নীতিৰ জালেৰে মই আলফুল কিশোৰীৰ মন মাছ নকৰো চিকাৰ। পৌৰুষ প্ৰেমৰ বাবে যথেষ্ট নহয়, দেৱতা নহওঁ মই শিল্পেৰে জিনিব খোজা নাই। মানুহ নহওঁ মই সহজতে লৈ থম প্ৰেমৰ দুৰ্বহ বোজা নিৰংকুশ মহামূঢ়তাত। দানৱ নহওঁ মই শক্তিৰে নকৰো বশ ভ্ৰান্ত কোনো নাৰীৰ হৃদয়। মই যে ৰাৱণ, মোৰ ব্ৰাহ্মণ অতীত প্ৰজ্ঞা, মই যে ৰাৱণ মোৰ ক্ষত্ৰিয় অতীত শৌৰ্য, মই যে ৰাৱণ মোৰ দেৱতা অতীত শিল্প, মই যে ৰাৱণ মই জীৱন বীৰ্যৰ প্ৰতিনিধি, মই যে ৰাৱণ মই শিল্প শৌৰ্য সভ্যতাৰ সিপাৰৰ ৰাষ্ট্ৰদূত। মই প্ৰেম ভিক্ষা কৰোঁ, ভিক্ষা মোৰ সৰ্বশ্ৰেষ্ঠ দান। অভিনয় মোৰ ভিক্ষা মাথো অভিনয়, সময়ে নকৰে ক্ষমা মোৰ এই আৰ্দ্ৰ অভিনয়। ভোগৰ অপক্ক ভ্ৰূণ কালে আহি পৰিপক্ক কৰিবহি কৰ্মৰ বীজত। সেই ভীতি মানুহৰ, সেই ভীতি নিয়মৰ, সেই ভীতি সীমিত বোধীৰ, তাৰ শংকা মোৰ নাই। মোৰ কৰ্মাতীত ফল, মোৰ কৰ্ম ফলৰ অতীত। সহজ অকৰ্মময় বিশ্বৰ নীতিয়ে যাৰ জীৱন সামৰি লৈ সপোনক দান কৰে অন্তহীন মুক্তিৰ আস্বাদ। এহেলাৰে গ্ৰহণ কৰো সকলোটি নিৰংকুশে অভিৰুচি পূৰণৰ বাবে। ভিক্ষা মাথো বাঞ্ছা পূৰণৰ অনন্ত স্বপ্নৰ দায়িত্বৰ। দেৱতাই সৃষ্টি কৰে সৌন্দৰ্যৰ নন্দন কানন, পক্ষীয়ে যিদৰে গঢ়ে উমাল কোমল নীৰ দিনান্তৰ আশ্ৰয়ৰ বাবে। দেৱতাক দিলো মই স্বৰ্গচ্যুত কৰি, থাকি গ'ল অমৰত্ব আত্মাৰ কলংক সিহঁতৰ, থাকি গ'ল গ্লানিময় ঈৰ্ষাৰ মলিন কাতৰতা। মই স্ৰষ্টা, মৃত্যু আৰু অমৰত্ববাদৰ চিনাকি মোৰ নাই আত্মীয়তা। অমৰ নহওঁ মই যিহেতু মৃত্যুৰ শংকা নাই। মই স্ৰষ্টা, যে সৃষ্টিৰ জীৱনৰ স্থিতি নাই, ক্লান্তিৰ আশ্ৰয় নাই। মই শিষ্য মহাকাল আদিম শিল্পীৰ, নৃত্যৰ ছন্দত যাৰ জ্বলি উঠে কোটি কোটি নৱজাত সুনীল নক্ষত্ৰ। পোহৰে নেপাই ঢুকি তাৰ আগতেই ছাই হৈ ধূলি হৈ লীন যায় বিশ্ব প্ৰবাহত। নিজৰ ভৰতে নিজে জীৰ্ণ হৈ সংঘাতেৰে সৃষ্টি কৰে নতুন সংঘাত। সৃষ্টি হয়, লয় হয়, আকৌ বিচাৰি যায় শূন্য শূন্য চৰম আশ্ৰয়। চৰম আশ্ৰয় ক'ত? পৰম আশ্ৰয় আহি স্থিতি লয় প্ৰথম সোপান ৰূপে। তাত কোনো কৰ্ম নাই, তাত কোনো পৰিণতি নাই, সি যে মাথো অনন্ত প্ৰবাহ। ময়ো স্ৰষ্টা এটি প্ৰবাহৰ, কাৰণ মই যে দ্ৰষ্টা। মই ৰচা প্ৰবাহত মই নিজে উটি যাম, উটি যাব বুৰঞ্জীৰ তেজ ৰঙা পাত। প্ৰবাদৰ বন্ধুৰতা স্বপ্নৰ মায়াই আহি কৰিব মসৃণ, কৰ্মই নকৰে স্পৰ্শ। নিখিল কলাৰ মই আদিগুৰু, সময়ৰ তাণ্ডৱৰ তালে তালে মন্দিৰা বজাওঁ। সৃষ্টি হয় ৰূপাতীত বিন্দু বিন্দু সৌন্দৰ্যৰ অনুকণা, পূৰ্ণ হয় লয় হয় য'ত জ্যোতিয়ে ইংগিত দিয়ে অনন্ত গতিৰ। নুমাই উজলে তৰা ছন্দে ছন্দে সেই নৰ্তনৰ, ঋতুৰ চকৰি ঘূৰে কেন্দ্ৰাতীত বেগে। অনন্ত ছন্দৰ এই সমত বিৰতি নাই, মুহূৰ্ত প্ৰহৰ আৰু কল্পজুৰি অনন্ত প্ৰবাহ। মই যে ৰাৱণ,
মই কালৰ স্নাতক গুৰু মোৰ গুণাতীত মহাকাল নতৰাজ স্বপ্নৰ বিন্দুত মোৰ জিলিকিছে সময়ৰ সমুদ্ৰৰ নৃত্যৰ লহৰ স্বপ্ন মোৰ ফুলিছিল সোণৰ নগৰী ৰূপে স্বপ্ন মোৰ উঠিছিল অজ্ঞেয়ৰ অভিমুখী সোপানৰ প্ৰতি খাপে খাপে স্বপ্ন মোৰ বাজিছিল ৰাৱণীৰ মোহন তন্ত্ৰীত কিন্তু তাত মই মাথো শ্ৰেষ্ঠতম কাৰু প্ৰতিষ্ঠিত ধাৰণাক দিছিলো সুষমা আৰু কৰিছিলো লাৱণ্য যোজনা কিন্তু হাঁহি প্ৰস্তৰ দাৰুত ফুলে জানো প্ৰাণৰ অশোক দিছিলো যাদুৰ স্পৰ্শ শিল্পীৰ হাতৰ নোৱাৰিলো দিব মোৰ আদিতম মনৰ খবৰ ৰচিলো সুউচ্চ মঞ্চ সপ্ততল প্ৰাসাদ বিমান দলিত বিশ্বৰ প্ৰতি সেয়া হল প্ৰচন্ন বিদ্ৰোহ বিমানৰ উচ্চতাই হতাশাৰ দিগন্ত বঢ়াই প্ৰাসাদৰ বাতায়নে শোকৰ সুৰভি আমোলাই নয়না জুলিয়ে নিয়ে দেহত কালিমা তাৰে এন্ধাৰৰ আৰে আৰে নিশব্দে প্ৰৱেশ কৰে মনৰ গ্লানিৰ সৰিশ্ৰীপ ৰচিলো সোপান শ্ৰেণী অজ্ঞেয়ৰ যাত্ৰাৰ পথৰ ধাপে ধাপে বাঢ়ে মাথো কৰ্মৰ দাৰুণ বোজা যি নদীত স্নান কৰি আঁতৰে আত্মাৰ আবিলতা তাক বন্দী কৰি যোৱা যোগ্যতাৰ সোণৰ পাত্ৰত ৰচিলো নবীন বিনা সি যে হল দাৰুণ মূঢ়তা আজলি ভৰাই মই পান কৰি তৃপ্ত হম বিশ্বৰ সংগীত যি সংগীত বাজি থাকে একেলগে অবিৰাম পতংগৰ পাখি স্পন্দনত আৰু অনাহত প্ৰণৱ ধ্বনিত বিন্দুত আভাস আছে জানো অনন্ত সাগৰ বাজিল বিনাত মোৰ এই মহাকাৰুণ্যৰ স্বৰ এতিয়া অশোক বন অন্তৰৰ অন্তহীন শোককাব্যেৰে মধুৰ হব ইয়াত প্ৰাসাদ নাই ইয়াত সম্ৰাট নাই ইয়াত জগত নাই মাথো মই আছো তুমি আছা আৰু আছে চিৰ ধ্ৰুৱ অনন্ত প্ৰবাহ মই দ্ৰষ্টা মই সত্তা তুমি স্বপ্ন তুমি সৃষ্টি প্ৰাণৰ প্ৰতিভা তুমি মোৰ এই অশোক বনৰ অজন্মা সৃজনা তুমি ভাৱ য'ত ৰূপ হৈ আহে ৰূপ য'ত ৰূপাতীত ভাৱৰ প্ৰতিমা হৈ হাঁহে জন্মৰ জালাৰে তুমি কৰা নাই বিশ্বত প্ৰৱেশ মৃত্যুৰ জালাৰে মোৰ হক এই সুন্দৰ স্বপ্নৰ বিনিশেষ নেলাগে তোমাৰ মুখ হাদৰ আগ্ৰহ বিশ্বাসৰ হেলা ভৰা চৰণৰ স্পৰ্শই ফুলাব সুচিৰ বিকাশমান অশোক মঞ্জুৰি আন মনে তুমি যদি বহি বহি কণী থাকা অশোকৰ কেশৰত কিমান পৰাগকণা তথাপি নহয় ব্যৰ্থ মোৰ সৃষ্টি মোৰ এই স্বপ্নতীত শোকৰ প্ৰতিমা হৈ অশোক বনত বিলাবা অশোক ব্যথা যুগে যুগে শিল্পীৰ প্ৰাণত তুমি যদি হাঁহা মাথো মোৰ মূঢ় স্বপ্ন প্ৰলাপত দাপোনে বিস্তাৰ কৰা সূৰ্য কিৰণৰ দৰে সেই হাঁহি অনাগত ভৱিষ্যৰ খিৰিকীৰে কেনিবাদি অচিনাকি স্নেহ হৈ উজ্বলি উঠিব তুমি যদি মাথো কান্দা অশ্ৰুৰ বিন্দুৱে যদি এমুঠি উষৰ বালি মাথো সেমেকাই অশোকে বিলাই দিব বিশাল বিশ্বত তোমাৰ শোকৰ ৰস সেই কাৰুণ্যই অনাগত ক্ষণ জন্মা শিল্পীৰ প্ৰাণত তুলিব সৃষ্টিৰ প্ৰাণ বন্যা শুনা দিশে দিশে সমুদ্ৰ কল্লোল ভেদি কিহৰ গৰ্জন গুৰু ঘন ঘন ঘোৰ ঘৰিখন গৰ্জন তাত মোৰ নজন্মে আশংকা কাৰণ মই যে জানো গভীৰ ইংগিত তাৰ
বুজি পাওঁ ধুমুহাৰ প্ৰলয়ৰ মৃত্যুৰ ব্যঞ্জনা মোৰ মৰণৰ যাৰে সপোন অমৰ হ'ব পাৰে মোৰ মৃত্যু ক্ষয়হীন অনন্ত মৰণ তাৰ জন্ম মোৰেই স্বপ্নত শুনা সেই মৰণৰ জন্মৰ ক্ৰন্দন ধ্বনি পূৰ্বৰাগ মহাপ্ৰণয়ৰ অস্তৰাগ জীৱন তৃষাৰ শুনা সেই অগ্নিময় সংগীতৰ আদি মালাপ যেতিয়া সকলো শব্দ শেষ হ'ব নিঃশব্দ গানত যেতিয়া সকলো গান শেষ হ'ব সুৰ সংপ্লৱত যেতিয়া সকলো সুৰ শেষ হ'ব মহাপ্ৰণৱত তেতিয়া বাজিব মোৰ অমৰ মৃত্যুৰ গান দৃষ্টিহীন চিতাৰ শিখাত ৰুদ্ধদ্বাৰ শ্ৰৱণৰ শব্দ তৰংগত সেই সুৰে তোমাতেই ভাৱৰ আশ্ৰয় পায় সেইভাৱে তোমাতেই ৰূপৰ আশ্ৰয় পায় সেই ৰূপে তোমাতেই ৰূপাতীত সৌন্দৰ্যৰ ৰূপ লভি পৃথিৱীত কাৰুণ্যৰ বোৱাব প্লাৱন মই স্ৰষ্টা সেই প্লাৱনৰ মই মেঘ সেই শ্ৰাৱণৰ মই যে ৰাৱণ মই কালৰ স্নাতক মই যে ৰাৱণ মই প্ৰেমাতীত প্ৰেমৰ সাধক মই যে ৰাৱণ মই কাব্যাতীত কাব্যৰ পাঠক মই যে ৰাৱণ মই ক্ৰান্তদৰ্শী বিশ্ব প্ৰবাহৰ মই যে ৰাৱণ